So friends, আজি আপোনালোকৰ বাবে বেলেগ ধৰণৰ এটা ভিডিঅ' লৈ আহিছো। আজি মই আনবক্সিং কৰিম ক্লিপ মাইক্ৰফোন। So friends, আপোনালোকে যদি টিকটক ভিডিঅ' বা ইউটিউব ভিডিঅ' বা এনেকুৱা বেলেগ ধৰণৰ আপোনালোকে ভিডিঅ' ৰেকৰ্ডিং কৰে তেতিয়াহ'লে আপোনালোকে কেনেধৰণে ক্লিপ ফোন আপোনালোকে ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টোৰ লগত জড়িত থাকক। So friends, মই আজি আপোনালোকৰ মাজতে এই ক্লিপ ফোনটো আনবক্সিং কৰিম আৰু আপোনালোকে কেনেকুৱা ধৰণৰ ল'ব লাগে মই আপোনালোকক সাজেষ্ট কৰিম। আপোনালোকে এই ভিডিঅ'টোৰ লগত জড়িত থাকক। So মই এতিয়া খুলিব লৈছো। Screen code baru itu sak আপোনালোকে how to ask কেনেকৈ ইউজ কৰিব লাগে। সো ফ্ৰেণ্ডসকল এইটো আপোনালোকে দেখি পাইছে। দীঘলো আছে বহুত। সো ফ্ৰেণ্ডসকল সো ফ্ৰেণ্ডসকল আপোনালোকে যদি কেতিয়াবা আপোনালোকে এনেকুৱা ধৰণৰ ক্লিপ ফোন আপোনালোকে ইউজ কৰিব খোজে বা আপোনালোকে প্ৰচেছ কৰিব খোজে তেতিয়াহ'লে আপোনালোকে কেনেধৰণে ল'ব তেতিয়াহ'লে মই আপোনালোকক দেখুৱাই দিছোঁ। আপোনালোকে যদি কেতিয়াবা আপোনালোকে ক'ব পাৰে বা কিনিব খোজে তেতিয়াহ'লে আপোনালোকে কেনেধৰণে কিনিব। আপোনালোকে দেখি পাইছে ফ্লিপকাৰ্টত আপোনালোকে ঘাট দিয়া আছে। আপোনালোকে এনেকুৱা ধৰণে আপোনালোকে ল'ব। কিছুমান কি হয় মোবাইলত লগোৱাৰ পাছত ইউজ নহয় এইটো বস্তু কি হ'ল অকণমান ঢিলা হ'লে কানেক্ট নহয় আপোনালোকে সেনেকুৱা বহুত হয়। আগতো মই যিটো লৈছিলোঁ আৰু এনেকুৱা ধৰণে প্ৰব্লেম হৈছিলে যিহেতু এইটো কিছুমান এনেকুৱা স্লিপ থাকে যিহেতু এইটো লগোৱাৰ পাছত কি হয় আপোনালোকৰ ছাপোৰ্ট নকৰে কিছুমান। তেতিয়াহ'লে আপোনালোকে এনেকুৱা ধৰণে এনেকুৱা ঘাট থকা ল'ব যাতে আপোনালোকৰ যিকোনো মোবাইলতে এনেকুৱা ল'লে মানে কি হ'ব আপোনাৰ ছাপোৰ্ট কৰিব আৰু ইজিলি আপোনাৰ একো প্ৰব্লেম নহ'ব। চ' ফ্ৰেণ্ডসকল আপোনালোকে দেখি পাইছে। সো ফ্ৰেণ্ডসকল যদি আপোনালোকে এনেকুৱা ক্লিপ মাইক্ৰফোন আপোনালোকে প্ৰচেছ কৰিব খোজে তেতিয়াহ'লে আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যন এই ক্লিপ ফোনৰ লিংক পাব। আপোনালোকে তাৰ পৰা প্ৰচেছ কৰিব পাৰিব ফ্লিপকাৰ্টৰ পৰা। ইয়াৰ প্ৰাইচটো আপোনালোকে কৈ দিওঁ। ইয়াৰ প্ৰাইচটো ইমান দামীও নহয়। আপোনালোকে ল' প্ৰাইজত আপোনালোকে কি কৰিব ভাল কোৱালিটি পাব। আপোনালোকে দেখি পাইছে ইয়াত আপোনাৰ 290 ডেলিভাৰী চাৰ্জটো যিটো 40 টকা ল'ব। টোটেল আপোনালোকৰ হৈ যাব 259। যিহেতু আপোনালোকে 259ত এনেকুৱা ভাল এটা ধৰণৰ বস্তু পাব। যিহেতু আপোনালোকে এনেকুৱা যদি আপোনালোকে মাৰ্কেটৰ পৰা লয় তেতিয়াহ'লে আপোনালোকৰ কিছুমান ভাল থাকে কিছুমান বেয়া বুলিও ক'ব নোৱাৰোঁ। কিছুমান ভাল থাকে হয়তো কিছুমান মোবাইলত ছাপোৰ্ট নকৰে। কিছুমান মোবাইল ছাপোৰ্ট এনেকুৱা মই বহুত ধৰণৰ লৈছোঁ যিটো ইউজ কৰাৰ পাছত কি হয় দুদিনমানটো ঠিকেই চলে। তাৰপাছত কি হয় মোবাইলত কানেক্ট নহয় কাৰণটো কি হ'ল আপোনালোকে যদি এনেকুৱা ধৰণৰ ইয়াত ঘাট আছে আপোনালোকে দেখি পাইছে। ইয়াত ঘাট যদি যিটো এনেকুৱা টেলিফোন যিটো ঘাট নাথাকে তেতিয়াহ'লে সেইটো লগালে মোবাইলে ইউজ নকৰে। আপোনালোকে যদি ল'ব খোজে তেতিয়াহ'লে ঘাটটো আপোনালোকে চাই ল'ব। আপোনালোকে এই ফ্লিপকাৰ্টত এই কি বুলি কয় এই মাইক্ৰফোনৰ ফ্লিপকাৰ্টত আপোনালোকে ডিছক্ৰিপশ্যনত লিংক পাব। আপোনালোকে তাৰপৰা আপোনালোকে ৰেটিঙো চাব পাৰিব যিটো ভাল ৰেটিং পাইছে। আপোনালোকে যদি প্ৰচেছ কৰিব খোজে তেতিয়াহ'লে তাৰপৰা ল'ব পাৰে। আপোনালোকে 260 টকাত এটা ভাল বস্তু পাব। আপোনালোকে তাৰপৰা প্ৰচেছ কৰি ল'ব। চ' ফ্ৰেণ্ডসকল আগত মই যিটো হেডফোন ইউজ কৰিছিলোঁ আপোনালোকে দেখি পাইছে এই হেডফোনটো ইউজ কৰিছিলোঁ। এইটো একো বেয়া বুলিও ক'ব নোৱাৰোঁ। মই মানে কি হ'ল অপেনিঙৰ পৰা এইটোৰ দ্বাৰাই ভিডিঅ' বনাই আছোঁ। চ' ফ্ৰেণ্ডসকল আপোনাৰ ওচৰতো যদি এনেকুৱা হেডফোন আছে তেতিয়াহ'লে আপোনালোকে এনেকুৱা ধৰণৰ ইউজ কৰিব পাৰিব। যিহেতু আপোনাৰ 260 টকা বাচি যাব। চ' ফ্ৰেণ্ডসকল আৰু যদি আপোনালোকে এনেকুৱা আনবক্সিং ভিডিঅ' বা এনেকুৱা টেক ভিডিঅ' আপোনালোকে মোবাইল টিপ এণ্ড ট্ৰিক বা এনেকুৱা হেকিং ৰিলেটেড ভিডিঅ' আপোনালোকে যদি শিকিব খোজে তেতিয়াহ'লে আমাৰ এই চেনেলটোৰ লগত জড়িত থাকিব। যদি আপোনালোকে এই চেনেলত নতুনকৈ আহিছে তেতিয়াহ'লে এই চেনেলখন ছাবস্ক্ৰাইব কৰি ল'ব। লগতে বেল আইকনো প্ৰেছ কৰি ল'ব যাতে এনেকুৱা টিপ এণ্ড ট্ৰিক আছামিছৰ আপোনালোকে শিকিব পাৰিব। ধন্যবাদ।